ধনৰ বিনিময়ত টিকট কাণ্ড। কংগ্ৰেছৰ অন্দৰ মহলত জোকাৰণি তুলিছে দুলু আহমেদৰ এটা বিস্ফোৰণে। তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে, চাৰিটাত। তাৰ পিছতে ৰমেন বৰঠাকুৰৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, মই 50 লাখ টকাৰ চেক দিছিলো। অৱশেষত দুলু আহমেদৰ অভিযোগ সম্পৰ্কত মুখ খুলিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰমেন বৰঠাকুৰে। চেকখন মোৰ সিগনেচাৰ মোৰ একাউণ্টৰ পৰা হৈছে, এইটো কথা। অৱশ্যে ৰমেন বৰঠাকুৰে অস্বীকাৰ কৰিছে দুলু আহমেদৰ মূল অভিযোগটো। ৰমেন বৰঠাকুৰে দাবী কৰিছে, দলীয় টিকটৰ নামত মই ধন দিয়া নাই, মই কোনো ঘোচ দিয়া নাই, দলত কোনো ঘোচ দিয়াৰ পৰিপন্থী হয় মই, দলক ভাল পাওঁ কাৰণে দলৰ অৰিহণা দিওঁ, সেইটো বেলেগ কথা, সময়ে সময়ে দলৰ অৰিহণা দিছোঁ। এই ধন কংগ্ৰেছ দলৰ পুঁজিলৈহে অনুদান হিচাপে দিছিলোঁ বুলি ক'লে ৰমেন বৰঠাকুৰে। হেলিকপ্টাৰৰ কাৰণে মোৰ পৰা 50 লাখ টকা লৈছিল। ইপিনে ভূপেন বৰাক সভাপতি হিচাপে সফল বুলি মন্তব্য কৰিও হাইকমাণ্ডে দিলে দলৰ সভাপতিৰ দায়িত্ব ল'বলৈও সাজু বুলি ক'লে বৰঠাকুৰে। কিন্তু কালিলৈ যদি দলে মোক কয় যে ৰমেন বৰঠাকুৰ তুমি সভাপতি হ'ব লাগে, মই কিন্তু পিছুৱাই নাথাকো। সময় বিকল্প শক্তিৰ সন্ধান কৰা হ'ব বুলিও ৰমেন বৰঠাকুৰে স্পষ্টকৈ ক'লে সংবাদ মাধ্যমত। আনহাতে ৰমেন বৰঠাকুৰক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰাই। বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা লোৱা সন্দৰ্ভত ভূপেন বৰাই কৰিলে আমোদজনক মন্তব্য। বিজেপিয়ে অশোক শৰ্মাৰ বিৰুদ্ধে যিদিনাই ব্যৱস্থা ল'ব, সেইদিনাই কংগ্ৰেছেও ৰমেন বৰঠাকুৰৰ বিৰুদ্ধে ব্যৱস্থা ল'ব। এটা সীমালৈকে চাই লৈছোঁ, এটা সীমা এটা থাকে। উল্লেখযোগ্য যে APCCৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে টিকটৰ নামত ৰমেন বৰঠাকুৰৰ পৰা 2 কোটি টকা লোৱা বুলি অভিযোগ আনিছিল দুলু আহমেদে। তাৰ পিছতে টকাৰ বিনিময়ত টিকট কাণ্ডৰ জোকাৰণি তুলিছিল কংগ্ৰেছৰ আভ্যন্তৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। ধনৰ বিনিময়ত টিকট কাণ্ড। কংগ্ৰেছৰ অন্দৰ মহলত জোকাৰণি তুলিছে দুলু আহমেদৰ এটা বিস্ফোৰণে। তিনিটা সমষ্টিত ভয়ংকৰ টকাৰ লেনদেন হৈছে, চাৰিটাত। তাৰ পিছতে ৰমেন বৰঠাকুৰৰ তাৎপৰ্যপূৰ্ণ মন্তব্য, মই 50 লাখ টকাৰ চেক দিছিলোঁ। অৱশেষত দুলু আহমেদৰ অভিযোগ সম্পৰ্কত মুখ খুলিলে জ্যেষ্ঠ কংগ্ৰেছী নেতা ৰমেন বৰঠাকুৰে। চেকখন মোৰ সিগনেচাৰ মোৰ একাউণ্টৰ পৰা হৈছে, এইটো কথা। অৱশ্যে ৰমেন বৰঠাকুৰে অস্বীকাৰ কৰিছে দুলু আহমেদৰ মূল অভিযোগটো। ৰমেন বৰঠাকুৰে দাবী কৰিছে, দলীয় টিকটৰ নামত মই ধন দিয়া নাই, মই কোনো ঘোচ দিয়া নাই, দলত কোনো ঘোচ দিয়াৰ পৰিপন্থী হয় মই, দলক ভাল পাওঁ কাৰণে দলৰ অৰিহণা দিওঁ, সেইটো বেলেগ কথা, সময়ে সময়ে দলৰ অৰিহণা দিছোঁ। এই ধন কংগ্ৰেছ দলৰ পুঁজিলৈহে অনুদান হিচাপে দিছিলোঁ বুলি ক'লে ৰমেন বৰঠাকুৰে। হেলিকপ্টাৰৰ কাৰণে মোৰ পৰা 50 লাখ টকা লৈছিল। ইপিনে ভূপেন বৰাক সভাপতি হিচাপে সফল বুলি মন্তব্য কৰিও হাইকমাণ্ডে দিলে দলৰ সভাপতিৰ দায়িত্ব ল'বলৈও সাজু বুলি ক'লে বৰঠাকুৰে। কিন্তু কালিলৈ যদি দলে মোক কয় যে ৰমেন বৰঠাকুৰ তুমি সভাপতি হ'ব লাগে, মই কিন্তু পিছুৱাই নাথাকো। সময় বিকল্প শক্তিৰ সন্ধান কৰা হ'ব বুলিও ৰমেন বৰঠাকুৰে স্পষ্টকৈ ক'লে সংবাদ মাধ্যমত। আনহাতে ৰমেন বৰঠাকুৰক লৈ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ভূপেন বৰাই। বৰঠাকুৰৰ বিৰুদ্ধে অনুশাসনমূলক ব্যৱস্থা লোৱা সন্দৰ্ভত ভূপেন বৰাই কৰিলে আমোদজনক মন্তব্য। বিজেপিয়ে অশোক শৰ্মাৰ বিৰুদ্ধে যিদিনাই ব্যৱস্থা ল'ব, সেইদিনাই কংগ্ৰেছেও ৰমেন বৰঠাকুৰৰ বিৰুদ্ধে ব্যৱস্থা ল'ব। এটা সীমালৈকে চাই লৈছোঁ, এটা সীমা এটা থাকে। উল্লেখযোগ্য যে APCCৰ তত্বাৱধায়ক জিতেন্দ্ৰ সিঙে টিকটৰ নামত ৰমেন বৰঠাকুৰৰ পৰা 2 কোটি টকা লোৱা বুলি অভিযোগ আনিছিল দুলু আহমেদে। তাৰ পিছতে টকাৰ বিনিময়ত টিকট কাণ্ডৰ জোকাৰণি তুলিছিল কংগ্ৰেছৰ আভ্যন্তৰ। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।